নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁহক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, হঠাৎ গুৱাহাটী মহানগৰীত জাৰি কৰা হৈছে 144 ধাৰা। সমবেত হ'ব নোৱাৰিব 5জনতকৈ অধিক লোক। শান্তি শৃংখলা অটুট ৰখাৰ স্বাৰ্থত জাৰি কৰা হৈছে 144 ধাৰা। হঠাৎ গুৱাহাটী মহানগৰীত জাৰি কৰা হৈছে 144 ধাৰা। অসম আৰক্ষীৰ ব্যাপক ৰদবদলৰ পিছত এইবাৰ মহানগৰ আৰক্ষী বিভাগৰ বিশেষ নিৰ্দেশনা। শান্তি শৃংখলা বৰ্তাই ৰখাৰ বাবে মহানগৰ আৰক্ষীয়ে জাৰি কৰিছে বিশেষ নিৰ্দেশনা। গুৱাহাটী মহানগৰীত এতিয়া 5জনতকৈ অধিক লোক সমবেত হোৱাত বাধা আৰোপ কৰিছে গুৱাহাটী মহানগৰ আৰক্ষীয়ে। লগতে ধৰ্ণা কাৰ্যসূচী আৰু প্ৰতিবাদী সমদল উলিয়াতো বাধা আৰোপ কৰিছে আৰক্ষীয়ে। শান্তি শৃংখলা যানজট সমস্যা সমাধানৰ বাবে এই নিৰ্দেশনা আৰক্ষীৰ। উল্লেখযোগ্য যে এই নিৰ্দেশনা জাৰি কৰিলে গুৱাহাটী আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ে। গুৱাহাটী মহানগৰীৰ 3খন জিলাতে প্ৰযোজ্য হ'ব এই নিৰ্দেশনা। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, আগন্তুক 25 মেলৈকে ৰাজ্যত হ'ব ধাৰাসাৰ বৰষুণ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত নকুলদাৰ বতাহ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ এই সন্দৰ্ভত জাৰি কৰিছে সতৰ্কবাণী। ৰাজ্যবাসীলৈ সতৰ্কবাণী ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ। ৰাজ্যত প্ৰকৃতিয়ে ধাৰণ কৰিব কাল ৰূপ। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ এই সন্দৰ্ভত সতৰ্কবাণী। ৰাজ্যত আগন্তুক 25 মেলৈকে বিভিন্ন অঞ্চলত নুকুলদাৰ বতাহ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। অসমৰ লগতে উত্তৰ পূবৰ অন্য ৰাজ্যতো বতাহ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। এই আগজাননী দিলে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, ঋণত ডুবি আছে অসম চৰকাৰ। তাৰ মাজতে আকৌ ঋণ ল'ব অসম চৰকাৰে। খবৰ অনুসৰি 26 মে'ত আকৌ 1000 কোটি টকাৰ ঋণ ল'ব ৰাজ্য চৰকাৰে। ঋণত ডুব গৈ আছে অসম চৰকাৰ। তাৰ মাজতে আকৌ 1000 কোটি টকাৰ ঋণ ল'বলৈ সাজু হৈছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন ৰাজ্য চৰকাৰ। খবৰ অনুসৰি 26 মে'ত আকৌ ঋণ ল'ব ৰাজ্য চৰকাৰে। 1000 কোটি টকাৰ ঋণ লোৱাৰ প্ৰস্তুতি চলাইছে অসম চৰকাৰে। ঋণ লৈ ইতিমধ্যে ৰেকৰ্ড কৰিছে অসম চৰকাৰে। চলিত বিত্তীয় বৰ্ষৰ প্ৰথম দুমাহতেই 4000 কোটি টকাৰ ঋণ লোৱাৰ অভিযোগ উত্থাপন হৈছে হিমন্ত চৰকাৰৰ বিৰুদ্ধে। হিমন্ত চৰকাৰৰ দুবছৰীয়া কাৰ্যকালত লোৱা ঋণৰ পৰিমাণ প্ৰায় 44,508 কোটিলৈ বৃদ্ধি পাইছে আৰু পুনৰবাৰ 1000 কোটি টকাৰ ঋণ ল'বলৈ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ ওচৰত দাখিল কৰা হৈছে প্ৰস্তাৱ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্য কপাই যোৱা SI জুনমণি ৰাভাৰ মৃত্যুক লৈ এইবাৰ নগাঁৱৰ SP লীনা দলৈ গ্ৰেপ্তাৰৰ দাবী তুলিলে জুনমণিৰ মাতৃয়ে। এই সন্দৰ্ভত SI জুনমণিৰ মাতৃয়ে মন্তব্য কৰি কয় যে লীনা দলে ভগৱান নেকি, তেওঁক কিয় গ্ৰেপ্তাৰ কৰা নাই। এই মন্তব্য কৰিছে জুনমণিৰ মাতৃয়ে। এইবাৰ SP লীনা দলৈ গ্ৰেপ্তাৰৰ দাবী তুলিলে SI জুনমণিৰ মাতৃয়ে। লীনা দলে ভগৱান নেকি যে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা নাই, কেৱল বদলি কৰিয়েই দায় সাৰিব বিচাৰিছে নেকি চৰকাৰে। এই প্ৰশ্ন উত্থাপন হৈছে লীনা দলৰ ক্ষেত্ৰত। লীনা দলে মাতি পঠিয়াইছিল SI জুনমণিৰ আভাক। লীনা দলক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই বুলি প্ৰশ্ন উত্থাপন কৰিছে SI জুনমণিৰ মাতৃয়ে। এক প্ৰকাৰ লীনা দলক দোষী কৰিছে বা দোষী সাব্যস্ত কৰিছে SI জুনমণিৰ মাতৃয়ে। পৰৱৰ্তী খবৰ, ৰাজ্যবাসীলৈ ভাল খবৰ। গুৱাহাটীলৈ সফলতাৰে সম্পন্ন হ'ল বন্দে ভাৰত ৰেলৰ পৰীক্ষামূলক চলাচল আৰু চলিত মাহতে অসমলৈ বন্দে ভাৰত ৰেলৰ যাত্ৰা মুকলি হোৱাৰ সম্ভাৱনা। আজি গুৱাহাটীলৈকে বন্দে ভাৰত ৰেলৰ পৰীক্ষামূলক চলাচল সফলতাৰে সম্পন্ন হয়। দেওবাৰে দিনৰ 11:55 পল্টন বজাৰ স্থিত গুৱাহাটী ৰেল ষ্টেচনত এই ৰেলখন আহি পায়। উল্লেখযোগ্য যে নিউ জলপাইগুৰি ষ্টেচনৰ পৰা পুৱা 6:10 ৰেলখনৰ পৰীক্ষামূলক যাত্ৰা আৰম্ভ কৰা হৈছিল আৰু মাত্ৰ 5:45 ৰেলখন নিজৰ পৰীক্ষামূলক যাত্ৰা সম্পূৰ্ণ কৰে।
জানিবপৰা মতে সম্পূৰ্ণৰূপে চলাচল আৰম্ভ হলে ৰেলখনৰ যাত্ৰাৰ সময় ইয়াতকৈ কম হোৱাৰ সম্ভাৱনা আছে। বন্দে ভাৰত ৰেল যাত্ৰা হৈছে নিউ জলপাইগুৰিৰ পৰা গুৱাহাটীলৈ গুৱাহাটী ৰেল ষ্টেচনলৈকে কোনো ৰেলৰ আটাইতকৈ ক্ষিপ্ৰতৰ যাত্ৰা। ইয়াৰ পূৰ্বে ৰাজধানী এক্সপ্ৰেছে 6 ঘণ্টা 30 মিনিটত এই যাত্ৰা সম্পূৰ্ণ কৰিছিল। জানিবপৰা মতে সম্পূৰ্ণৰূপে চলাচল আৰম্ভ হলে ৰেলখনৰ যাত্ৰাৰ সময় ইয়াতকৈ কম হোৱাৰ সম্ভাৱনা আছে। বন্দে ভাৰত ৰেলৰ যাত্ৰা হৈছে নিউ জলপাইগুৰিৰ পৰা গুৱাহাটী ৰেল ষ্টেচনলৈকে কোনো ৰেলৰ আটাইতকৈ ক্ষিপ্ৰতৰ যাত্ৰা। ইয়াৰ পূৰ্বে ৰাজধানী এক্সপ্ৰেছে 6 ঘণ্টা 30 মিনিটত এই যাত্ৰা সম্পূৰ্ণ কৰিছিল। মন কৰিবলগীয়া যে চলিত মাহতে অসমলৈ বন্দে ভাৰত ৰেলৰ যাত্ৰা মুকলি হোৱাৰ সম্ভাৱনা আছে। পৰৱৰ্তী খবৰ, এছআই জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে অসম আৰক্ষীত পুনৰ ব্যাপক ৰদবদল। এইবাৰ 83 গৰাকী এছআইক বদলি। ৰাজ্যক পাই যোৱা এছআই জুনমণি ৰাভাৰ মৃত্যুৱে বাৰুকীয়ে প্ৰভাৱিত কৰিছে আৰক্ষী বিভাগৰ ভিতৰচোৰাত। এই ঘটনাৰ পিছতে নগাঁও আৰক্ষীৰ কনিষ্টবল পদৰ অৰ্ধশতাধিক কৰ্মীৰ ৰদবদল কৰাৰ পিছত শনিবাৰে ৰাজ্যৰ 3 জিলাৰ অতিৰিক্ত আৰক্ষী পদত থকা বিষয়াক ৰদবদল কৰা হৈছে। আৰু ইয়াৰ পিছতে আজি অসম আৰক্ষীৰ বিভিন্ন প্ৰান্তৰ 83 গৰাকী উপপৰিদৰ্শকক ৰদবদল কৰাৰ বাতৰি আহি পৰিছে। উল্লেখযোগ্য যে শনিবাৰে উলুবাৰীস্থিত অসম আৰক্ষীৰ মুখ্য কাৰ্যালয়ত আয়োজিত সংবাদমেলত অসম আৰক্ষী বাহিনীৰ সঞ্চালক প্ৰধান জিপি সিঙে 3 বছৰ ধৰি একে স্থানত থকা আৰক্ষী বিষয়া ৰদবদল কৰা হ'ব বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিছিল। আৰু তাৰ পৰিপ্ৰেক্ষিততেই আজি 83 গৰাকী উপপৰিদৰ্শকৰ ৰদবদল কৰাৰ বাতৰিয়ে এতিয়া আৰক্ষীৰ ভিতৰচোৰাত যে জোনমণি কাণ্ডই জোকাৰিছে তাৰে ইংগিত বহন কৰিছে। পৰৱৰ্তী খবৰ, ৰাজ্যত সংঘটিত হৈছে আন এক জঘন্য কাণ্ড। এইবাৰ ডিব্ৰুগড়ৰ এখন চিকিৎসালয়ৰ কৰ্মচাৰীয়ে মথাউৰিত পেলাই দিলে জীৱিত নৱজাতকক। এক হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে ডিব্ৰুগড়ত। ডিব্ৰুগড় চহৰত মথাউৰিত ৰখা কাৰ্ডবৰ্ডৰ বাকচত পৰিত্যক্ত অৱস্থাত উদ্ধাৰ হয় এটি নৱজাতক। কেঁচুৱাটোক চিকিৎসা পৰীক্ষাৰ বাবে অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতাললৈ লৈ যোৱাত চিকিৎসকে নৱজাতকটোক মৃত বুলি ঘোষণা কৰে। স্থানীয় ৰাইজৰ মতে ভিতৰত কেঁচুৱাটো থকা কাৰ্ডবৰ্ডটো ডিব্ৰুগড় টাউন প্ৰটেকশ্যন DTP মথাউৰিত পেলাই দিয়ে। চহৰখনৰ জালাননগৰ অঞ্চলত অৱস্থিত ব্যক্তিগত স্বাস্থ্যসেৱা কেন্দ্ৰ আপেক্ষা হাস্পাতালৰ এজন কৰ্মচাৰীয়ে। স্থানীয় বাসিন্দাসকলে জনোৱা মতে মথাউৰিত থকা কাৰ্ডবৰ্ডৰ বাকচৰ ভিতৰত শিশুটিক দেখা পায় এগৰাকী মহিলাই। স্থানীয়জন বাসিন্দাই কয় যে আমি দেখিছোঁ যে আপেক্ষা হাস্পাতালৰ ইউনিফৰ্ম পিন্ধা এজন ল'ৰাই কাৰ্ডবৰ্ডৰ বাকচটো আনি মথাউৰিত পেলাই দিছে। আমি যেতিয়া কাৰ্ডবৰ্ডৰ বাকচটোৰ ভিতৰত কেঁচুৱাটো দেখা পালোঁ তেতিয়া তেওঁ জীয়াই আছিল। আমি লগে লগে নৱজাত শিশুটিক AMCHলৈ লৈ যাওঁ য'ত চিকিৎসকে মৃত বুলি ঘোষণা কৰে। সূত্ৰৰ পৰা জানিব পৰা মতে দুলীয়াজনৰ এগৰাকী মহিলাই চিকিৎসালয়ত যমজ সন্তান জন্ম দিছিল যদিও প্ৰসৱৰ পিছত চিকিৎসকে এটা সন্তানক মৃত বুলি ঘোষণা কৰে। এক বিশেষ সূত্ৰই কয় যেতিয়া চিকিৎসকে প্ৰসৱৰ পিছত এটা কেঁচুৱাক মৃত বুলি ঘোষণা কৰিছিল তেতিয়া অভিভাৱকে আপেক্ষা হাস্পাতালৰ কৰ্মচাৰীসকলক কেঁচুৱাটোৰ মৃতদেহ পেলাবলৈ কয়। চিকিৎসালয়ৰ কৰ্মচাৰীয়ে কেঁচুৱাটোক মথাউৰিত পেলোৱাৰ পিছত স্থানীয় লোকে শিশুটিক জীৱিত অৱস্থাত উদ্ধাৰ কৰিছিল। অৱশ্যে আপেক্ষা হাস্পাতাল কৰ্তৃপক্ষই এই অভিযোগ অস্বীকাৰ কৰিছে।